হৰু পথৰবাসী ৰাইজৰ এটি দীৰ্ঘদিনীয়া আশা আজি পূৰণ হ'ল। 1942 চনৰ 10 অক্টোবৰ তাৰিখে সৰুপথাৰ ৰেলৱে ষ্টেচনৰ সমীপৰ শুকান নলা নামৰ ঠাইত ব্ৰিটিছ সৈন্য কঢ়িয়াই অনা এখন ৰেল বগৰুৱা ঘটনাৰে জড়িত কৰি অহিংসাপন্থী স্বাধীনতা সংগ্ৰামী কুশল কোঁৱৰক ফাঁচি দিয়া হৈছিল। সেই ঐতিহাসিক ঘটনাৰ স্মৃতি ৰক্ষাৰ্থে উক্ত ঠাইডোখৰ সংৰক্ষণ কৰি এটি স্মৃতিসৌধ নিৰ্মাণ কৰিবলৈ দীৰ্ঘদিন ধৰি কুশল কোঁৱৰ পৰিয়ালবৰ্গৰ লগতে সৰুপথাৰবাসী ৰাইজে দাবী জনাই আহিছিল, কিন্তু সেই দাবী পূৰণৰ বাবে কোনেও পদক্ষেপ গ্ৰহণ কৰা দেখা নগৈছিল। কিন্তু শেহতীয়াকৈ সৰুপথাৰ সমষ্টিৰ বিধায়ক বিশ্বজিৎ ফুকনে সেই আশা আৰু দাবী পূৰণ কৰি আটকধুনীয়াকৈ সজাই এটি স্মৃতিসৌধ নিৰ্মাণ কৰি আজি শুভ উদ্বোধন কৰিলে। এই অনুষ্ঠানত বিধায়কৰ লগতে মহকুমাধিপতি দিনচেংফা বৰুৱাকে ধৰি বহুকেইজন জ্যেষ্ঠ নাগৰিক তথা বিশিষ্ট ব্যক্তি আৰু শ্বহীদ কুশল কোঁৱৰৰ পৰিয়ালৰ সদস্য উপস্থিত থাকে। ভাৰতীয় স্বাধীনতা আন্দোলনৰ মহান শ্বহীদ কুশল কোঁৱৰৰ স্মৃতিত আমি আজি ইয়াত এটা বিধায়কৰ পুঁজিৰে নিৰ্মিত স্মৃতিস্তম্ভ উদ্বোধন কৰিলোঁ। ৰাজীৱ শইকীয়া ডাঙৰীয়াই আমাৰ যি অঞ্চলত দুৰ্ঘটনা হৈছিলে, ৰেল দুৰ্ঘটনা, সেই অঞ্চলত যি তেওঁ ভূমি দান কৰিলে তেওঁৰ মাটিত বিশিষ্ট ভাস্কৰ্য শিল্পী পংকজ শইকীয়াই ইয়াত স্মৃতিস্তম্ভটো নিৰ্মাণ কৰিলে। আমি ভাবোঁ যে কুশল কোঁৱৰৰ সম্পৰ্কত নৱপ্ৰজন্মৰ মাজত অধিক চিন্তা চৰ্চাৰ প্ৰসাৰ আৰু বিকাশৰ প্ৰয়োজন আছে। কাৰণ কুশল কোঁৱৰে যেনেধৰণে অহিংসভাৱে তেওঁৰ জীৱন অতিবাহিত কৰাৰ পাছতো এটা হিংসাত্মক ঘটনাৰ আলমত তেখেতক ফাঁচি দিয়া হৈছিল আৰু তেওঁৰ যি কৰ্ম, তেওঁৰ যি জীৱন, মৃত্যুৰ সময়লৈকে যেনেদৰে স্থিতপ্ৰজ্ঞ হৈ আছিল, কুশল কোঁৱৰৰ সম্পৰ্কত বিশেষভাৱে আলোচনা গৱেষণাৰ প্ৰয়োজন আছে। আৰু আমি এই আজি স্বাধীনতাৰ 75 বছৰ পাছত কুশল কোঁৱৰ স্মৃতিস্তম্ভ নিৰ্মাণ কৰাটো আমাৰ পবিত্ৰ দায়িত্ব বুলি আমি অনুভৱ কৰিছোঁ। লগতে ইতিমধ্যে মই বিধানসভাতো কৈছোঁ যে সৰুপথাৰ যিটো ৰেলৱে ষ্টেচন, ইয়াক এটা আদৰ্শ ৰেলৱে ষ্টেচন কৰি কুশল কোঁৱৰ নামেৰে নামাকৰণ কৰিবলৈ আমি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰলৈ, ৰাজ্য চৰকাৰলৈ আমাৰ প্ৰস্তাৱ প্ৰেৰণ কৰিছোঁ। আশা কৰিছোঁ এই স্বাধীনতা অমৃত মহোৎসৱত আমাৰ সকলোৱে মিলি আমি কুশল কোঁৱৰৰ প্ৰতি প্ৰকৃতাৰ্থত শ্ৰদ্ধাঞ্জলি জনাব পাৰিম। ধন্যবাদ। আমাৰ বহুদিনীয়া মানে আশা এটা আজি পূৰণ হ'ল, বৰ ভাল লাগিছে। এইটো কাৰণে আমি বহুত আগতেও চেষ্টাই কৰিছিলোঁ, আমাৰ কেন্দ্ৰীয় মন্ত্ৰী থাকোঁতেও তেখেতক দেখুৱাই কৈছিলোঁ, কিন্তু হোৱাগৈ নাহিলে। এতিয়া যে হ'ল সেইটো বৰ আনন্দ পাইছোঁ। আৰু আমি, মোৰ ঘৰৰ ওচৰতে কুশল কোঁৱৰ ঘৰ, এনেকুৱা এটা স্মাৰক নোহোৱাৰ কাৰণে মনত বৰ দুখ পাই আছিলোঁ, যিখন এইটো বিনা দুখত তেখেতক এই পুলটোত মানে ভাঙিলে বুলি পেলাই বিনা দুখত 1942 চনত মানে ফাঁচি দিছিলে। সেইখিনি সময়ত 42 চনত কুশল কোঁৱৰ বাদে আন কোনো কাৰো ফাঁচি হোৱা নাই আছিলে, একমাত্ৰ কুশল কোঁৱৰে ফাঁচি হৈছিলে 42 চনত। 42 চনত 43 চনৰ 15 দিনত ৰাতিপুৱাল নহয়, 43 চন হৈ গ'ল আৰু। গতিকে আজি এই সৌধটো স্থাপন হোৱাত ইয়াৰ মানে যি গুৰি ধৰিলে আমাৰ হেৰিয়ে হিমন্ত বিশ্বজিৎ ফুকনে অসম চৰকাৰৰ সহযোগত, বৰ আনন্দ পাইছোঁ। আৰু যাতে ইয়াৰ ৰক্ষণাবেক্ষণ উচ্চ চুবুৰীয়া ৰাইজে কৰি থাকে তাৰে আশা কৰিছোঁ। 1942 চনৰ ভাৰতীয় আন্দোলনত গোটেই আন্দোলন হৈছিলে 10 অক্টোবৰ তাৰিখে ব্ৰিটিছ সৈন্যবাহিনী কঢ়িয়াই অনা ঠাইত, মানে শুকান নলা, যিটো শুকান নলা ঠাইত মানে ট্ৰেইন দুৰ্ঘটনা হৈছিলে, সেই দুৰ্ঘটনাৰ ওপৰত ভিত্তি কৰিয়ে আমাৰ ককাক ফাঁচি দিছিলে। আৰু সেই ফাঁচি দিয়াৰ পাছত স্বাধীনতা, ভাৰতবৰ্ষ স্বাধীনতা হ'ল। হোৱাৰ পাছত আজি স্বাধীনতা গোটেই ভাৰতবৰ্ষত 75 বছৰ হ'ল। 75 বছৰ হোৱাৰ পাছত মাননীয় বিধায়ক মহোদয়ে, তেখেতে মানে নিজেই মানে লৈ পিনি যে শ্বহীদ কুশল কোঁৱৰ নামত মানে স্মাৰক এটা বনালে, আমি শ্বহীদ কুশল কোঁৱৰ পৰিয়াল ফালৰ পৰা তেখেতক ধন্যবাদ জনাইছোঁ। আজি আমাৰ 15 অক্টোবৰ 2022 চনৰ আজি যি আমাৰ সৰুপথাৰ ধনশ্ৰী মহকুমাৰ অন্তৰ্গত পদুমণি আমাৰ যি শুকান নলা, এই শুকান নলাতে আমাৰ স্থানীয় যি আছে আমাৰ সৰুপথাৰৰে শ্বহীদ আমাৰ কুশল কোঁৱৰ দেৱে আমাৰ এই ব্ৰিটিছৰ যি আমাৰ সৈন্য কঢ়িয়াই অনা আমাৰ ট্ৰেইন ৰেলখন আমাৰ এই ঠাইতে আমাৰ বগৰাইছিলে। সেই অনুপাতে মানে ব্ৰিটিছে তেওঁক নি আমাৰ ফাঁচি কাঠত ওলমাইছিল। আৰু সেই কাহিনীৰ আমাৰ স্মৃতিৰ ৰক্ষাৰ্থে
আমার এই হিতাধি শহীদ কুশল কোঁৱৰ নামৰ স্মৃতি সৌধ তুমি অনুষ্ঠিত কৰিবলৈ লৈছিলে। এই অনুষ্ঠানটি গঢ় দিয়াত আমাৰ যি আমাৰ মাটি প্ৰয়োজন হৈছিলে, আমি স্বইচ্ছাই আমি শহীদ কুশল কোঁৱৰ নামত আমি ম্যাদি পতা মাটি আমাৰ নামত থকা এক কথা মাটি আমি ভূমিদান হিচাপে আমি দান দিছোঁ শহীদ কুশল কোঁৱৰ নামত। আজি এতিয়া কেনেকুৱা অনুভৱ হৈছে যিহেতু তেখেতৰ যি স্মৃতিসৌধ সেই স্মৃতিসৌধ আজি শুভ উদ্বোধন হৈ গ'ল? হয় হয়, আমি নথৈ আনন্দিত হৈছোঁ। মই মানে আগৰ পৰাই মই ভাবি আছিলোঁ মানে শহীদ তেওঁৰ কুশল কোঁৱৰ নামত মই কেনেধৰণে আমি মানে তেওঁৰ এটা স্মৃতি ৰক্ষাৰ্থে আমি আগবঢ়াই মানে ভৱিষ্যতলৈকে আমি ৰাখিব পাৰোঁ স্বীকৃতি হিচাপে আমি চিন্তা কৰি আছিলোঁ। ইয়াতে আমি সহায় সহযোগিতা বহু জ্যেষ্ঠজনৰ পৰা পৰামৰ্শ পাই আমি মাটি ভূমিদান দি নথৈ আনন্দিত হৈছোঁ। সৰুপথাৰৰ পৰা তৰুণ কোঁৱৰৰ প্ৰতিবেদন ভইচ 24x7।